অঙ্ক নিমিলে আসন ভাগ বতৰুৱাক লৈ আপক লাগে কংগ্ৰেছে কেনেকৈ এৰি দিয়ে গুৱাহাটী ডিব্ৰুগড় শোণিতপুৰ সমষ্টিক লৈ খেলি মেলি যদি তেওঁ বিচাৰে যে ছাব্বিছলৈ আমাৰ এই মিত্ৰতা বাহাল থাকিব যদি ছাব্বিছলৈ মিত্ৰতা বাহাল থাকে চৌব্বিছত তেওঁলোকে আমাৰ খুদ আমাৰ সভাপতিগৰাকীৰ বিৰুদ্ধে তেওঁলোকে প্ৰাৰ্থী প্ৰক্ষেপ কৰে তেনেহলে আমি কি বুজিম ইতিমধ্যে তিনি সমষ্টিলৈ ৰাওনা হৈ প্ৰচাৰত নামিছে আপৰ তিনি প্ৰাৰ্থী ডক্টৰ ভাৱেন চৌধুৰী ঋষিকেশ কৌডিন্য মনোজ খাটোৱাৰ আপৰ মতে অসমৰ এই তিনি সমষ্টিত বিজেপিৰে যুঁজিবলৈ আপৰ বিকল্প নাই বিৰোধিতা এই কথাও আলোচনাৰ সময়ত মানি লৈছিল ভূপেন বৰাই কিন্তু তাৰ পিছতো অংকত খেলি মেলি লগাইছে কংগ্ৰেছে এই মন্তব্য আপ অসমৰ ৰাষ্ট্ৰীয় তত্বাৱধায়ক ৰাজেশ শৰ্মাৰ আম আদমী পাৰ্টী হি আজ কে দিন অসম মে একমাত্ৰ বিপক্ষ হে বিৰোধী ঐক্য বিগ ব্ৰাদাৰৰ ভূমিকা গ্ৰহণ কৰি অহা কংগ্ৰেছলৈ আপৰ আহ্বান তিনি সমষ্টিত কংগ্ৰেছে দিব নালাগে প্ৰাৰ্থী তিনি সমষ্টিত প্ৰাৰ্থী নিদিলে আন সমষ্টিসমূহত সহযোগিতা থাকিব আপৰ পুরা বিশ্বাস দৃঢ় বিশ্বাস কংগ্রেস ইয়া কোই ভি অন্য দল ইন তিন সিটো পে আপনি প্রার্থী কি ঘোষণা নেই করেগা আর হামারে সাথ ও সবই সহযোগ করেঙ্গে বাকি যো 11 সিট হে উনমে আম আদমি পার্টি কা পুরা সহযোগ রহেগা প্রদেশ কংগ্রেসৰ সভাপতি ভূপেন বৰাই বিৰোধী ঐক্যৰ সৈতে 2026ৰ মিত্ৰতা বুলি বাৰে বাৰে কৈ থাকিলেও কংগ্ৰেছৰ সৈতে কেৱল 26ৰ নিৰ্বাচনৰ বাবেহে বুলি স্পষ্টকৈ প্ৰকাশ কৰিছে ৰাজেশ শৰ্মাই দেখি হামাৰা যো ইয়ে এলায়েন্স হে ये इस लोकसभा चुनाव के लिए है पहले भी हमारी ये सहमति थी उसके बाद विधानसभा का की चर्चा उसके बाद होगी ইফালে আপে প্ৰাৰ্থী ঘোষণা কৰা তিনি সমষ্টি এৰি নিদিয়াৰ কথা আগতে প্ৰকাশ কৰিছিল সভাপতি ভূপেন বৰাই কেন্দ্ৰীয় নেতৃত্বৰ লগত সংঘাতৰ বাবে এতিয়া জটিলতা আঁতৰ নোহোৱাৰ কথা প্ৰকাশ কৰিলে ভূপেন বৰাই এতিয়া কেন্দ্ৰীয় পৰ্যায়ত আপৰ লগত এতিয়ালৈকে যি ধৰণে আগবাঢ়িবলগীয়া কথাবিলাক আগবঢ়া নাই যি কাৰণে অসমত আমাৰ অসুবিধা হৈছে এতিয়া ভৱেন চৌধুৰী আৰু মোৰ ৰিপুণ বৰা ডাঙৰীয়া আৰু মোৰ মাজত অসুবিধা হোৱা নাই অসুবিধাটো হৈছে ৰাষ্ট্ৰীয় পৰ্যায়ত যিটো দ্বাৰা আমি প্ৰভাৱিত হৈছোঁ আমি তেখেতসকলে তিনিটা চিট বিচাৰিছিলে আমি কৈছিলোঁ আমি তিনিটা দিব নোৱাৰোঁ এটা আমি চাম নিৰ্বাচনৰ দিন চমু চাপি অহাৰ ফলত জটিলতা আঁতৰ নোহোৱা দেখি এটা কথা স্পষ্ট হৈ পৰিছে যে এতিয়া কিছুমান দলক বাদ দি মূল মূল দলসমূহে অকলে নিৰ্বাচন খেলাৰ সম্ভাৱনা অধিক হিৰকজ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।